ভোগালী বিহুলৈ মাজত মাথো কেইটিমান দিন। এই মুহূৰ্তত মই উপস্থিত আছোঁ বকোৰ গাধবুটাত, আৰু গাধবুটাত ইতিমধ্যে যি মেজি নিৰ্মাণ কৰিছে, ভেলাঘৰ নিৰ্মাণ কৰিছে, মই ভিডিঅ' জাৰ্ণেলিষ্টক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। চাওক, যি ডুবাইৰ বুৰ্জ খালিফাৰ আৰ্হিত এটা মেজি তৈয়াৰ কৰা হৈছে, ইতিমধ্যে ভেলাঘৰ তৈয়াৰ কৰা হৈছে। যি গাধবুটা অঞ্চলৰ যি যুৱক আছে, অসংখ্য যুৱকে মিলি, এই গাঁওখনৰ যুৱকে মিলি এই বুৰ্জ খালিফাৰ আৰ্হিত এই মেজিটো নিৰ্মাণ কৰিছে। ইতিমধ্যে ভিডিঅ' জাৰ্ণেলিষ্টে দেখুৱাই আছে সমগ্ৰ দৃশ্য। এই মুহূৰ্তত উপস্থিত আছোঁ যি গাধবুটাত, বকোৰ পৰা প্ৰায় 30 কিলোমিটাৰ ভিতৰত এই গাঁওখন অৱস্থিত। আৰু এই গাঁৱতে প্ৰত্যেক বছৰে আচলতে ভোগালী বিহুৰ সময়ত এনেধৰণে বিভিন্ন ধৰণে যি আৰ্হি আছে, বুৰ্জ খালিফা হওক, তাজমহল হওক, বিভিন্ন ধৰণৰ যি আৰ্হি আছে, এই আৰ্হিসমূহ নিৰ্মাণ কৰে। এই মুহূৰ্তত মই ভিডিঅ' জাৰ্ণেলিষ্টক এইপিনে দেখুৱাব লৈছোঁ, কেনেকুৱা এইবাৰ প্ৰস্তুতি? এইবাৰ প্ৰস্তুতি মানে কি, বহুতখিনি ভালে। তো আমি প্ৰায় 15 দিনমান আগৰ পৰা আমি এই ঘৰটো নিৰ্মাণ কৰি আহিছোঁ, আৰু এতিয়া কমপ্লিট হৈ উঠিছে, আৰু বহুতেই বেছি ভাল লাগিছে, কমপ্লিট হৈছে। আৰু আমি এইবাৰ চোন পৃথিৱীৰ বিখ্যাত ডুবাইৰ বুৰ্জ খালিফা আৰ্হি দিবলৈ চেষ্টা কৰিছোঁ, আৰু আমি এইখিনি কৰাতে বহুতখিনি কষ্ট হৈছে, তো এতিয়া সম্পূৰ্ণ হৈছে, তো বহুত বেছি ভাল লাগিছে। আৰু প্ৰত্যেক বছৰে বেলেগ বেলেগ হয়, প্ৰত্যেক বছৰে বেলেগ বেলেগ আৰ্হিত আমি নিৰ্মাণ কৰোঁ। আৰু আমি বিগত আগতে আমি বহুত ৰংঘৰ, কাৰেংঘৰ আৰু তাজমহল আমি সাজি ওলাইছোঁ, আৰু এইবাৰ আমি বুৰ্জ খালিফা আৰ্হি দিবলৈ চেষ্টা কৰিছোঁ। আৰু আমি আগতে বহুত ধৰণৰ কীৰ্তিচিহ্ন অসমত দি আহিছোঁ, আৰু কেনেকুৱা লাগিছে এইবাৰ? বহুত বেছি ভাল লাগিছে, তো হেপি। ইয়াতে পুহৰ শেষৰ দিনাখন ইয়াতে ধুনীয়া এটা উখল মাখল পৰিৱেশ হয়, সকলোৱে ৰাইজৰ মানুহে আমি একেলগে ইয়াতে ভোজ খাওঁ একেলগে, তো বহুত বেছি ভাল লাগে, ওলোৱা মেলা এটা ভাল পৰিৱেশ হয়। তো ৰাইজৰ সহযোগ কেনেকুৱা? ৰাইজৰ সহযোগ বহুত বেছি ভাল, তেওঁলোকৰ সহযোগে আমাৰ তো বহুত বেছি সহযোগ কৰে, সেইকাৰণে আমিও বনোৱাত অলপ বহুত বেছি সাহস পাওঁ। আৰু প্ৰতি বছৰে আমি বনাই থাকিবলৈ চেষ্টা কৰি যাম, আৰু নতুন নতুন আৰ্হি দিবলৈ চেষ্টা কৰিম অসমৰ ৰাইজক। আৰু মোৰ ফালৰ পৰা সমূহ অসমবাসী ৰাইজক ভোগালী বিহুৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ, আৰু আপোনালোকে যে আমাৰ ইয়ালৈ আহিছে, ঈশ্বৰ নিশ্চয় আমাৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনাইছোঁ। ভোগালী বিহুলৈ মাজত মাথো কেইটিমান দিন। এই মুহূৰ্তত মই উপস্থিত আছোঁ বকোৰ গাধবুটাত, আৰু গাধবুটাত ইতিমধ্যে যি মেজি নিৰ্মাণ কৰিছে, ভেলাঘৰ নিৰ্মাণ কৰিছে, মই ভিডিঅ' জাৰ্ণেলিষ্টক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। চাওক, যি ডুবাইৰ বুৰ্জ খালিফাৰ আৰ্হিত এটা মেজি তৈয়াৰ কৰা হৈছে, ইতিমধ্যে ভেলাঘৰ তৈয়াৰ কৰা হৈছে। যি গাধবুটা অঞ্চলৰ যি যুৱক আছে, অসংখ্য যুৱকে মিলি, এই গাঁওখনৰ যুৱকে মিলি এই বুৰ্জ খালিফাৰ আৰ্হিত এই মেজিটো নিৰ্মাণ কৰিছে। ইতিমধ্যে ভিডিঅ' জাৰ্ণেলিষ্টে দেখুৱাই আছে সমগ্ৰ দৃশ্য। এই মুহূৰ্তত উপস্থিত আছোঁ যি গাধবুটাত, বকোৰ পৰা প্ৰায় 30 কিলোমিটাৰ ভিতৰত এই গাঁওখন অৱস্থিত। আৰু এই গাঁৱতে প্ৰত্যেক বছৰে আচলতে ভোগালী বিহুৰ সময়ত এনেধৰণে বিভিন্ন ধৰণে যি আৰ্হি আছে, বুৰ্জ খালিফা হওক, তাজমহল হওক, বিভিন্ন ধৰণৰ যি আৰ্হি আছে, এই আৰ্হিসমূহ নিৰ্মাণ কৰে। এই মুহূৰ্তত মই ভিডিঅ' জাৰ্ণেলিষ্টক এইপিনে দেখুৱাব লৈছোঁ, কেনেকুৱা এইবাৰ প্ৰস্তুতি? এইবাৰ প্ৰস্তুতি মানে কি, বহুতখিনি ভালে। তো আমি প্ৰায় 15 দিনমান আগৰ পৰা আমি এই ঘৰটো নিৰ্মাণ কৰি আহিছোঁ, আৰু এতিয়া কমপ্লিট হৈ উঠিছে, আৰু বহুতেই বেছি ভাল লাগিছে, কমপ্লিট হৈছে। আৰু আমি এইবাৰ চোন পৃথিৱীৰ বিখ্যাত ডুবাইৰ বুৰ্জ খালিফা আৰ্হি দিবলৈ চেষ্টা কৰিছোঁ, আৰু আমি এইখিনি কৰাতে বহুতখিনি কষ্ট হৈছে, তো এতিয়া সম্পূৰ্ণ হৈছে, তো বহুত বেছি ভাল লাগিছে। আৰু প্ৰত্যেক বছৰে বেলেগ বেলেগ হয়, প্ৰত্যেক বছৰে বেলেগ বেলেগ আৰ্হিত আমি নিৰ্মাণ কৰোঁ। আৰু আমি বিগত আগতে আমি বহুত ৰংঘৰ, কাৰেংঘৰ আৰু তাজমহল আমি সাজি ওলাইছোঁ, আৰু এইবাৰ আমি বুৰ্জ খালিফা আৰ্হি দিবলৈ চেষ্টা কৰিছোঁ। আৰু আমি আগতে বহুত ধৰণৰ কীৰ্তিচিহ্ন অসমত দি আহিছোঁ, আৰু কেনেকুৱা লাগিছে এইবাৰ? বহুত বেছি ভাল লাগিছে, তো হেপি। ইয়াতে পুহৰ শেষৰ দিনাখন ইয়াতে ধুনীয়া এটা উখল মাখল পৰিৱেশ হয়, সকলোৱে ৰাইজৰ মানুহে আমি একেলগে ইয়াতে ভোজ খাওঁ একেলগে, তো বহুত বেছি ভাল লাগে, ওলোৱা মেলা এটা ভাল পৰিৱেশ হয়। তো ৰাইজৰ সহযোগ কেনেকুৱা? ৰাইজৰ সহযোগ বহুত বেছি ভাল, তেওঁলোকৰ সহযোগে আমাৰ তো বহুত বেছি সহযোগ কৰে, সেইকাৰণে আমিও বনোৱাত অলপ বহুত বেছি সাহস পাওঁ। আৰু প্ৰতি বছৰে আমি বনাই থাকিবলৈ চেষ্টা কৰি যাম, আৰু নতুন নতুন আৰ্হি দিবলৈ চেষ্টা কৰিম অসমৰ ৰাইজক। আৰু মোৰ ফালৰ পৰা সমূহ অসমবাসী ৰাইজক ভোগালী বিহুৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ, আৰু আপোনালোকে যে আমাৰ ইয়ালৈ আহিছে, ঈশ্বৰ নিশ্চয় আমাৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনাইছোঁ।